প্রতি বছর নকল মানে এই বছর বেশি বরষুণ নিদিয়ার কারণে পাতিবলগা হয়েছে। আজি আমাৰ এই অনুষ্ঠানটো কৰিছোঁ মানে সকলো ৰাইজৰ আজি পথাৰত পানী নাইকিয়া হ'ল। পানী নোহোৱাৰ কাৰণে মানুহৰ বহুত হাহাকাৰ হ'ল। অথনি মানে মই মাটি ৰুবলৈ গৈছিলোঁ, মাটি ৰুবলৈ যাওঁতে গোটেই মাটি একদম ফাটি পানী নাইকিয়া হোৱাৰ কাৰণে এই ফাটিলে। সেইকাৰণে মই মনতে সেই তেতিয়াই ভাবিলোঁ মই আজি ভেকুলি বিয়া পাতিমেই। ভেকুলি বিয়া আগৰ আমাৰ পূৰ্বাপূৰ্বী নিয়ম আছিলে ভেকুলি বিয়া পাতিলে বৰুণ দেউতাই বৰষুণ দিয়ে, সেইকাৰণে আজি মই ভেকুলি বিয়া পাতিলোঁ। আৰু দৰাঘৰ এই আমাৰ নিজৰ ঘৰতে পাতি আজি এয়া অনুষ্ঠান আৰম্ভ কৰি বৰ্তমান এতিয়া আমি ছোৱালী ঘৰত বহি আছোঁ। বৰুণ আৰু বৰষা। দৰাৰ নাম বৰুণ আছিলে আৰু কইনাৰ নাম বৰষা আছিলে। ¡Vamos!